সাবস্ক্রাইব কৰক টিকেমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে এটা আজি গুৰুত্বপূৰ্ণ খবৰ আনিছোঁ। আপোনালোকৰ যদি ভোটাৰ কাৰ্ড আছে তেনেহ'লে আপোনালোকৰ বাবে এই খবৰটো বহুতেই গুৰুত্বপূৰ্ণ। তো ভিডিঅ'টো শেষলৈকে সেইকাৰণে চাই থাকিব। তো আপোনালোকৰ যদি ভোটাৰ কাৰ্ড আছে তেনেহ'লে 2021 চনৰ নিৰ্বাচন অহাৰ আগে আগে হয়তো আপোনালোকৰ ভোটাৰ কাৰ্ডটো সাল সলনি হ'ব পাৰে। তো আমাৰ নিৰ্বাচন আয়োগে জনোৱা মতে 2021 চনৰ আগে আগে যি নিৰ্বাচন হ'ব সেই নিৰ্বাচনৰ আগে আগে আপোনালোকৰ ভোটাৰ কাৰ্ডসমূহ সাল সলনি হোৱাটো প্ৰায় 100% নিশ্চিত বুলি জনাইছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ ভোটাৰ কাৰ্ড যদি সলনি হয়, পুৰণা ভোটাৰ কাৰ্ডটো কি অচল হৈ যাব নেকি, বা আপোনালোকে নতুন ভোটাৰ কাৰ্ড বনাব লাগিব নেকি, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী পাঞ্জী গৈ আপোনালোকে চাই আছে টিকেমাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো জানে যে বৰ্তমান সময়ত আমাৰ সকলোবোৰ বস্তু আমি মোবাইলত ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ। আমাৰ আধাৰ কাৰ্ডটো আমি আমাৰ মোবাইলতে ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ। আমাৰ যিকোনো ডকুমেণ্টসমূহ আমাৰ মোবাইলত ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ। আমি ধৰি লওক বাইক এখন লৈ গৈছোঁ ক'ৰবালৈ আৰু আমাৰ RC বুকখন আমি হাতত নিনিলেও হয়, আমি RCখন আমাৰ মোবাইলতে ৰাখিব পাৰোঁ। নহয় যে নতুনকৈ এটা ছিষ্টেম উলিয়াইছে আজিকালি, সেইটো কয় ডিজিটেলি ছিষ্টেম। তো বন্ধু বান্ধৱীসকল, এইখিনিতে বাৰু আপোনালোকে কমেণ্ট কৰি জনাওকচোন আপোনালোকৰ ভোটাৰ কাৰ্ড আছে নে নাই, মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, সেইকাৰণে চৰকাৰে কি কৰিছে, এতিয়া আমাৰ যিমানবোৰ নেকি হাৰ্ডৱেৰ ভোটাৰ কাৰ্ড আছে, অৰ্থাৎ আমি যিবোৰ নেকি হাতেৰে লৈ ফুৰোঁ ভোটাৰ কাৰ্ড, এখন প্লাষ্টিকৰ ভোটাৰ কাৰ্ড, সেই ভোটাৰ কাৰ্ডখনৰ পৰিৱৰ্তে তো নিৰ্বাচন আয়োগে জনোৱা মতে ডিজিটেল ভোটাৰ কাৰ্ড আনিব বুলি কৈছে। অৰ্থাৎ এতিয়াৰে পৰা আপুনি আৰু ভোটাৰ কাৰ্ডটো আপোনাৰ পকেটত লৈ ঘূৰা ফুৰা কৰাৰ কোনো প্ৰয়োজন নাই। আপোনাৰ ভোটাৰ কাৰ্ডখন আপোনাৰ মোবাইলতে ডাউনলোড কৰি ৰাখিব পাৰিব উইথ ফটো। ফটোসহ আপুনি ভোটাৰ কাৰ্ডখন মোবাইলত ডাউনলোড কৰি ৰাখিব পাৰিব আৰু সেয়া QR কোড সংযুক্ত হ'ব। সেই QR কোড যেতিয়া কোনো এজন ব্যক্তিয়ে চাৰ্চ কৰিব তেতিয়া আপোনাৰ সম্পূৰ্ণ ইনফৰ্মেশ্যন সেই ভোটাৰ কাৰ্ডৰ ওলাই পৰিব। তো 2021 চনৰ নিৰ্বাচনৰ পূৰ্বেই এই সিদ্ধান্ত ল'ব বুলি উল্লেখ কৰিছে নিৰ্বাচন আয়োগে। গতিকে এইটো আপোনালোকৰ বাবে খুবেই ভাল খবৰ। হয়তো আপোনালোকৰ পুৰণা যিখন নেকি ভোটাৰ কাৰ্ড আছে সেই ভোটাৰ কাৰ্ডখনৰ এতিয়াৰ পৰা আৰু ব্যৱহাৰ নহ'ব পাৰে। তো বন্ধু বান্ধৱীসকল, বৰ্তমান জনাবলৈ খবৰ ইমানটোৱে আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা নকৰে কৈ নাথাকিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে বৰ্তমানৰ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।